ৰবট'ৰ ক্ষেত্ৰখনত আপোনাৰ আছে নেকি দখল? ইছৰোৱে ভাৰতীয় মহাকাশ গৱেষণা সংস্থাই লৈ আহিছে শিক্ষাৰ্থীসকলৰ বাবে এটা সুবৰ্ণ সুযোগ। আৰু এই সুবৰ্ণ সুযোগটো এনেকুৱা যে ইয়াৰ জৰিয়তে আপুনি এটা স্পেচ ৰবট মডেল তৈয়াৰ কৰি সেয়া আপুনি ইছৰোৰ আগত দাঙি ধৰিব পাৰিব। আৰু এই ধৰণৰ এটা প্ৰতিযোগিতাৰ জৰিয়তে বা এই ধৰণৰ এটা অভিযানৰ জৰিয়তে আপুনিও হৈ পৰিব পাৰিব ইছৰোৰ স্পেচ মিছনৰ এটা অংশ। ইছৰোৱে বিচাৰিছে যে শিক্ষাৰ্থীসকলৰ মাজৰ পৰা নতুন নতুন উদ্ভাৱনৰ নতুন নতুন চিন্তা সৃষ্টি হওক আৰু স্পেচ ৰবটিক্সৰ ক্ষেত্ৰখনত যিসকল ছাত্ৰ ছাত্ৰী সমানে যোগদান দেখা যাওক বা সমানে যোগদান শিক্ষাৰ্থী সমাজেও কৰক। আৰু সেই মতলৈ বা সেই থিম লৈ ইছৰোৱে লৈ আহিছে লেটছ বিল্ড আ স্পেচ ৰবট, এক বিশেষ অভিযান বা ক'বলৈ গ'লে প্ৰতিযোগিতা। ৰবটিক ডিজাইনৰ ক্ষেত্ৰত, ৰবটিক ৰোভাৰৰ ক্ষেত্ৰত আপোনাৰ যদি কিবা তেনেকুৱা বিশেষ দখল আছে, বিশেষকৈ ছাত্ৰ সমাজৰ বাবে এই ধৰণৰ এটা সুবৰ্ণ সুযোগ ইছৰোৱে লৈ আহিছে। আৰু ইয়াত পোনপটীয়াকৈ ছাত্ৰ সমাজ এই অনুষ্ঠানত বা এই প্ৰতিযোগিতাত ভাগ লৈ পোনপটীয়াকৈ জড়িত হৈ পৰিব পাৰিব ইছৰোৰ সৈতে। ইছৰোই ছাত্ৰ সমাজৰ তেনেকুৱা ইনোভেটিভ মডেল আঁকোৱালি ল'ব। এয়া হৈছে ইছৰোৰ ইছৰো ৰবটিক্স চেলেঞ্জ 2024। আচলতে শেহতীয়াকৈ চন্দ্ৰযান তৃতীয়ৰ সফলতাৰ পিছত ইছৰোৰ যি মান বা ইছৰোৰ যি জনপ্ৰিয়তা সেয়া কেইবাগুণে বাঢ়িছে। আৰু ইছৰোৰ বিশেষকৈ চন্দ্ৰযান তিনিৰ চন্দ্ৰযান তৃতীয়ৰ সফলতাৰ পিছত ছাত্ৰ সমাজেই হওক বা বিভিন্ন ক্ষেত্ৰত ইছৰোৰ যিখিনি কাম কাজ, ইছৰোৰ যি ধৰণে মাইলৰ খুঁটি এটাৰ পিছত এটাকৈ স্থাপন কৰি গৈছে, সেই বিষয়টোক লৈ আচলতে বহুতেই আকৃষ্ট হৈছে। আৰু এই স্পেচ ৰবটিক্সৰ ক্ষেত্ৰখনত বা মহাকাশৰ গৱেষণাৰ ক্ষেত্ৰখনক আৰু এধাপ আগুৱাই লৈ যাবলৈ, ইয়াত উঠি অহা প্ৰজন্মৰ অংশীদাৰিত্ব বঢ়াবলৈ ইছৰোই এই বিশেষ অভিযান আৰম্ভ কৰিছে। ইয়াৰ জৰিয়তে ইছৰোৰ এটা লক্ষ্য যে এই ধৰণৰ অংশীদাৰিত্বৰ সৈতে বা এই ধৰণৰ অংশগ্ৰহণৰ জৰিয়তে যি নতুন নতুন আইডিয়াছ, নতুন নতুন উদ্ভাৱন সেয়া সংযোজিত হৈ গৈ থাকিব আৰু সেয়া ফিউচাৰ স্পেচ মিছনত সেয়া কামত দিব। এতিয়া যদি আপুনি ভাবিছে যে এই প্ৰত্যাহ্বানটো বা এই প্ৰতিযোগিতাটো কেনেকুৱা ধৰণৰ হ'ব, ইয়াত এটা চেলেঞ্জ থাকিব আৰু এয়া হ'ব যে ইঞ্জিনিয়াৰিং প্ৰজেক্ট এটা আপুনি তৈয়াৰ কৰিব লাগিব য'ত যিসমূহ অংশগ্ৰহণকাৰী দল তেওঁলোকে ৰবট তৈয়াৰ কৰিব আৰু এই ৰবটৰ তুলনা হ'ব এটা দলে আনটো দলৰ সৈতে বা অংশগ্ৰহণকাৰী দলসমূহৰ মাজত। এই যিহেতু প্ৰতিযোগিতা এটা, এই ৰবটছে এক্সট্ৰা টেৰেষ্ট্ৰিয়েল ইনস্পায়াৰ্ড এৰিনা তেনেকুৱা এটা বহিৰ্বিশ্বৰ কথা যদি আমি কল্পনা কৰি লওঁ, তাত এই ৰবটবোৰে কেনেকৈ কাম কৰিব পাৰিব সেই ধৰণৰ আচলতে বিভিন্ন দিশত এই প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। এই গোটেই অনুষ্ঠান বা এই গোটেই প্ৰতিযোগিতাৰ অন্যতম লক্ষ্য এয়া যে ইয়াৰ জৰিয়তে স্পেচ ৰবটিক্সৰ যি এক বিশাল ক্ষেত্ৰ, ইয়াত আৰু নতুন নতুন বহুত দিশ সন্নিৱিষ্ট হ'ব বা ইয়াক আৰু দকৈ আৰু ভালদৰে সকলোৰে মাজত বুজি উঠিব পৰাকৈ এটা নতুন কিছু দুৱাৰ মুকলি হ'ব, বিশেষকৈ ছাত্ৰ সমাজৰ মাজত আৰু বিশেষকৈ শিক্ষাৰ্থীসকলৰ মাজত। আৰু সেই অনুসৰি সেই উদ্দেশ্য আগত ৰাখি ইছৰোৱে এই বিশেষ লেটছ বিল্ড দ্য স্পেচ ৰবট নামেৰে বিশেষ বা এই টেগ লাইনেৰে এই বিশেষ কাৰ্যসূচী হাতত লৈছে। লক্ষণীয় হ'ব আৰু এই যি প্ৰতিযোগিতা অহা বছৰ অনুষ্ঠিত হ'ব, লক্ষণীয় হ'ব ইয়াত আচলতে ছাত্ৰ সমাজ কি ধৰণে জড়িত হৈ পৰে আৰু ইয়াৰ পৰা ইছৰোৱে কি ধৰণৰ ছাত্ৰ সমাজৰ পৰা ইনোভেটিভ আইডিয়াছ লাভ কৰে আৰু ছাত্ৰ সমাজক এক প্ৰকাৰ ক'বলৈ গ'লে এই ধৰণৰ অনুষ্ঠান এটাত বা এই ধৰণৰ প্ৰতিযোগিতা এটাত অংশগ্ৰহণ কৰোৱাটো মানেই হৈছে আমাৰ যি ভাৰতৰ অনাগত বছৰবোৰত যি নতুন নতুন স্পেচ মিছনৰ কথা লোৱা হৈছে বা নতুন নতুন যিবোৰ স্পেচ অভিযান, মহাকাশ অভিযান ঘোষণা কৰা হৈছে, হাতত লোৱা হৈছে, পৰিকল্পনা কৰা হৈছে, তাত যাতে সেই গোটেই বিশাল ক্ষেত্ৰখনৰ যাতে পৰিসৰ আৰু অধিক বৃদ্ধি পায়, ছাত্ৰ ছাত্ৰী উঠি অহা প্ৰজন্মৰ যাতে তাত অংশীদাৰিত্ব আৰু অধিক বৃদ্ধি পায়, সেই ধৰণেৰে চিন্তা চৰ্চা কৰি ইছৰোই এই যি এক ৰবটিক্স চেলেঞ্জ সেয়া ছাত্ৰ সমাজৰ বাবে লৈ আহিছে। বেংগালুৰুত URSC কেম্পাছত অনুষ্ঠিত হ'বলগীয়া, আগষ্ট 2024 অনুষ্ঠিত হ'বলগীয়া যি চূড়ান্ত প্ৰতিযোগিতা, এই প্ৰতিযোগিতাত নিশ্চয়কৈ বহু যি শিক্ষাৰ্থী সমাজৰ মাজৰ পৰা বহু এনেকুৱা হয়তো মডেলছ ইছৰোই পাব বুলি আশা কৰিছে যিয়ে পৰৱৰ্তী সময়ছোৱাত হয়তো বিশেষ কিছু দিশত সংযোজিত কৰিব পৰা যাব বা বিশেষ কিছু কাৰণত ই অন্য এক দুৱাৰ মুকলি কৰিব।